গুড মৰ্নিং গাইজ, পুনৰ এটা ভিডিঅ' লৈ মই ৰঞ্জিত আৰু মোৰ লগত আছে আজি মনজিত। পিছফালে কি কৰিছে ৰস্তি আইজা। আজি মানে কি হ'ব কেছটো? আজি আমাৰ লগত আছে ছেকেণ্ড জুবিনদা আছে। জুবিনদা আছে, পাছতো দেখুৱাই আছোঁ, হোৱা নাই। মেকআপ চেকআপ কৰিব লগা বহুতো কাম আছে, তাৰপাছত ধুনীয়াকৈ দেখি আছোঁ একদম। এটা মানে কাবাৰ চাবৰ কাৰণে আমি শ্বুটিঙৰ কাৰণে আহিছোঁ পাঠশালাত। ধুনীয়া লোকেশ্যনটো চাব পাৰে আপোনালোকে। লোকেশ্যনটো একবাৰ চাই লওক। এই ধুনীয়া এইবিলাক কাম চলি আছে, ইয়াত কাম কৰি আছে। সুন্দৰ এটা লোকেশ্যন, উহাবন চহাবন ধুনীয়া একদম। ইয়াত বস্তু এটা দেখা পালোঁ মনজিত এৰ পৰি এই এটা নাংগে ইয়াৰ ঘৰ বনাব লগা নাই থাকলে ইয়াৰ ধুনীয়া। এইটো ঘৰ, এই ডিছ চিছ লগাই লৈছে পূৰা। এই ডিছ এয়াৰটেল ডিছ, এয়াৰটেল পূৰা একদম ঘৰে আৰু এইটো ঘৰে। এতিয়া আৰু সুন্দৰকৈ আছে। এইটো এটা ঘৰ, তাৰপাছত সেই এটাতে ঘৰ। চব ডিছ চিছ ফিটিং কৰি চব লেট্ৰিন বাথৰুমখিনি মানে এতেই চবখিনি আছে। ক'তো মানে বেলেগ জেগাত থাকিব লগা নাই। আৰু চবখিনি বান্ধি লৈছে, গা চা ধোৱা, মোটা পাইখানা চাইখানা কৰা গোটেইখিনি ব্যৱস্থা একদম সুবিধা কৰি লৈছে। তো ভিডিঅ'টো চাই লওঁ এনেকৈ। ভিডিঅ'টো বহুত দীঘলাও নকৰোঁ, 3 মিনিট 4 মিনিটমান কৰিম। আৰু প্ৰথম বহুত দিন হ'ল ভিডিঅ' দিয়াও নাছিলোঁ এনেকৈ, আৰু এতিয়া আমি ষ্টাৰ্ট কৰিছোঁ মাত্ৰ। আজি ফাৰ্ষ্ট ওলাইছোঁ ঘৰৰ পৰা। ভিডিঅ' বনাম বুলি অহা নাছিলোঁ, কিবা এটা বেলেগ ভিডিঅ' এটাৰ কাৰণে আহিছিলোঁ, বেলেগ ল'ৰা এটালৈ। কিন্তু ভাবিলোঁ কি মনজিত হ'ল মোৰ লগত একেলগে আছে, এটা ব্লগেই বনাই দিওঁ। এতিয়া মনজিতে বাৰু কিবা ক'ব বিচাৰিছে নেকি? এই ভিডিঅ' দিয়া আৰম্ভ কৰিম চেনেলটো তাৰ চালি হ'ল। তো ভিডিঅ'বিলাক চালি হ'ল। চেনেলটোত ছাবস্ক্ৰাইবাৰ বহুত কমি আছে, ছাবস্ক্ৰাইবখিনি কৰি দিলে হ'ল। যোনে চাই আছে প্ৰশ্ন মানে হ'ল কি, এতিয়া ভাই আমি শ্বুটিং কৰিব আছোঁ জুবিনদাৰ লগত। কি বস্তু স্কুটিৰ ডিক্কিত কাপোৰ সোমাই থৈ কিনে চাৰি ভৰি সোমাই থৈ দিছে। এতিয়া মোৰ ইয়াতে পৰি আছে, এতিয়া যাব পৰা নাই। আমি ঘৰক যাব পৰা নাই, বাকী শ্বুটিং আমাৰ কমপ্লিট হৈ গ'ল। তো এইটো ভিডিঅ'ৰ আমি স্ক্ৰীণত আহি থাকোঁ আমাৰ যিটো ভিডিঅ' আমি শ্বুট কৰিলোঁ এতিয়া বৰ্তমান। আপোনালোকক চাব পাৰিব কি ভিডিঅ' শ্বুট কৰিলোঁ, কি কৰা নাই। এনে এতিয়া বেলেগৰ চাবি পেলাই চাইছোঁ ৰ'ব যে খোলা নুৰগে নাকি হৈছে দে আজি ইয়াত মৰছো দে আজি ইয়াৰ ভালকে মৰছো যাব ৰ হেল্প নকৰিলে কেনে হ'ব। পাঠশালাৰ চলি মনটা ছিঙি দিম আমাৰ আহিলি